কি প্ৰব্লেম আছে আপুনি কওকচোন। মই সেইটো কৈছোঁ আপোনাৰ এটাটো চেষ্ট উইকনেছ এৰিয়া হয়, কলাৰ বন এইখিনি বেছি হয়। তাৰ ৰিচেণ্টলি মোৰ এয়া হৈছে কি মোৰ ঘূৰোৱা আহিছে যোৱাকালি যেনেকৈ অলপ দিনটো আছিলে অলপকৈ আৰু ঘুমঘুমাই নিব সেইবিলাক এনেকুৱা প্ৰব্লেম মোৰ কেতিয়াও নাছিলে। তাৰপাছতে হাতত ধৰক কেতিয়াবা হঠাৎ লাগি গ'লে অলপ জিনজিনাই যায় গোটেইদিন হাতখন হয়। বাকী মোৰ ধৰক কেতিয়াবা অলপ গাৰুটো অলপ যদি ওখ হয় এনেকৈ শুই দিলোঁ যদি লক্ষ্য নকৰোঁ তেতিয়াহ'লে উঠাৰ লগে লগে ধৰক এনেকৈ কৰিব নোৱাৰিম। সেইটো বহুত আছিলে মই জিম যাই এইটো ভাল কৰিলোঁ। তাৰপাছতে ৰিচেণ্টলি মোৰ এইকেইটা বস্তুৱে হৈছিল চেষ্ট ষ্টিফনেছটো খুব থাকে আৰু মোৰ পেইন আছে আছে ভিতৰত পেইন আছে বেছি ইফালে বেছি মানে দুইফালে আছে কম্পেৰিটিভলি ইফালে মই বেছি পাই আছোঁ বোলে ষ্ট্ৰেট যিমান পাৰে ষ্ট্ৰেট কৰক Silencio. Salud. Sense to us, about it. মানে ফ্ৰী বহুত পাইছে মানে আগতে এনেকৈ কৰিলে এইখিনি মানে ইফাল মানে চাব পৰা